সেইদিনা ৰবিবাৰ আছিল, মোৰ মনত আছে। তোমাক লগ পোৱাৰ প্ৰথমটো দিন আছিল যদিও সেইদিনা আৰম্ভ হৈছিল আমাৰ প্ৰেমৰ বাৰিষা। সেইদিনা বৰষুণৰ বতৰ, এক উমাল পৰিৱেশ, কিবা এটা যেন সবুজ শিহৰণ। নভবাকৈ কেনেকৈনো পিছলি পৰিলোঁ প্ৰেম নামৰ গভীৰ সাগৰখনত। বহু ৰাতিলৈকে সাৰে থাকি ভাল পাইছিলোঁ, সঁচা মৰমৰ সন্ধানত খাবাতৰি খাইছিলোঁ দিন প্ৰতিদিন। এতিয়াতো তুমি জোনাক হৈ পৰিলা মোৰ এন্ধাৰ পৃথিৱীখনৰ। তোমাৰ মৰমবোৰেচোন আজিকালি ছাৰ দৰে পঢ়া দি থাকে মোৰ মনৰ মাজত অনবৰতে। তুমি অহাৰ বাবে হয়তো অসম্ভৱবোৰ সম্ভৱ হ'বলৈ ধৰিছে। অস্বাভাৱিক পৃথিৱীখন আজি স্বাভাৱিক হৈ পৰিছে, খালীবোৰো মৰমেৰে পূৰ্ণ। মোৰ মনত সদায় উৎকীৰ্ণ হৈ থকা প্ৰশ্নবোৰৰ আজি সলিল সমাধি দূৰত্ব গতিত। ভাবিলে ভাল লাগে সংগ্ৰামী জীৱনত তুমি দিয়া সহজলভ্য সাহসেৰে। তুমি আকাশ, তুমি জোনাক, তুমিতো মোৰ ৰক্তৰ হৃদয়ৰ এপাহি ৰঙা গোলাপ।